নমস্কাৰ বন্ধু বান্ধৱীসকল আন্তৰিক স্বাগতম জনাইছো সকলোকে নতুন এটা ভিডিঅ'ত বন্ধু বান্ধৱীসকল আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিম সদায় ব্যৱহাৰ হোৱা কিছুমান সেন্টেন্সৰ বিষয়ে বন্ধু বান্ধৱীসকল যদি তোমালোকে এই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চোৱা তেনেহলে মই আশা কৰো যে এই ভিডিঅ'টোৰ পৰা তোমালোকে বহুতখিনি উপকৃত হ'ব পাৰিবা বন্ধু বান্ধৱীসকল যদি তোমালোকে এই চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে এতিয়াই এই চেনেলটো সাবস্ক্ৰাইব কৰি লোৱা এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ এতিয়া বলা দেৰি নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰো ইয়াত চোৱা বন্ধু বান্ধৱীসকল প্ৰথমটো সেন্টেন্সে হৈছে চিন্তা নকৰিবা আৰু এনেকুৱা ধৰণৰ বাক্য আমি ইংৰাজীত লিখিব লাগিব বা ক'ব লাগিব ডোন্ট worry নেক্সট সেন্টেন্সটো হৈছে বন্ধু বান্ধৱীসকল মোক বিৰক্ত নকৰিবা don't bother me next sentence to হৈছে বন্ধু বান্ধৱীসকল বাহিৰত নাযাবা don't go out আপুনি ক'ত আছে where are you next sentence to হৈছে বন্ধু বান্ধৱীসকল মই ঘৰত আছো I am at home এইটো এতিয়াই কৰা do it right now মই তেওঁক সহায় কৰিছিলো I helped him এইটো নকৰিবা don't do it next sentence to হৈছে বন্ধু বান্ধৱীসকল এইটো মোৰ দুখ নহয় it's not my fault মই তোমাক ঘৃণা কৰো I hate you তাই গালি নিদিব don't abuse her বন্ধু বান্ধৱীসকল যদি তোমালোকে এই ভিডিঅ'টো এটা লাইক কৰা নাই তেনেহলে এতিয়াই এই ভিডিঅ'টো এটা লাইক কৰি দিয়া কাৰণ তোমালোকৰ এটা লাইকে মোক নতুন নতুন ভিডিঅ' বনাবলৈ উৎসাহিত কৰে নেক্সট সেন্টেন্সটো হৈছে বন্ধু বান্ধৱীসকল তুমি জানানে do you know মই সকলো জানো I know everything উঠা get up এইটো সঁচা it's true নাকান্দিবা don't cry কি চলি আছে what's going on মোক ভাবিবলৈ দিয়া let me think তুমি কি বিচাৰি আছা what are you looking for মই বুজি পাইছো I understood বন্ধু বান্ধৱীসকল যদি তোমালোকে এতিয়াও এই ভিডিঅ'টো এটা লাইক কৰা নাই তেনেহলে এতিয়াই এই ভিডিঅ'টো এটা লাইক কৰি দিয়া নেক্সট সেন্টেন্সটো হৈছে বন্ধু বান্ধৱীসকল যোৱাকালি বৰ গৰম আছিল it was very hot কেইটা বাজিছে what time is it দুটা বাজিছে it's 2 o'clock বন্ধু বান্ধৱীসকল যদি 12টা বাজিছে তেনেহলে আমি এনেকৈ ক'ব লাগিব যে it's 12 o'clock এটা বাজিলে it's 1 o'clock হয় না বন্ধু বান্ধৱীসকল নেক্সট সেন্টেন্সটো হৈছে বন্ধু বান্ধৱীসকল মোক মনত ৰাখিব remember me মই নিশ্চিত I am sure তৰ্ক নকৰিব don't argue মোৰ লগত আহা come with me মই তোমাক সহায় কৰিব পাৰোনে may I help you তেওঁ এতিয়াও ইয়াত আছে he is still here আপুনি কি খাব বিচাৰে what would you like to eat মই দৈনিক ইংৰাজী শিকিবলৈ চেষ্টা কৰো I try to learn English daily মই কঁপি আছো I am shivering মোক যাব দিয়া let me go মোক শুবলৈ দিয়া let me sleep মই তোমাক কেনেদৰে সহায় কৰিব পাৰো how can I help you
হাউ কেন আই হেল্প ইউ বন্ধু বান্ধৱীসকল আজিলৈ ইমানে আছিল যদি ভিডিঅ'টোৰ দ্বাৰা অলপ হ'লেও উপকৃত হৈছা তেনেহ'লে ভিডিঅ'টোত এটা লাইক কৰিবা কাৰণ তোমালোকৰ এটা লাইকে মোক নতুন নতুন ভিডিঅ' বনাবলৈ উৎসাহিত কৰে আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবা ধন্যবাদ